কৈছোঁ, তেখেতে যেনেধৰণে আমাৰ মহিলাখিনিক যে তেখেতে কথা দিছিলে যে মাইক্ৰ' ফাইনেন্সৰ টকা ঘূৰাই দিব নালাগে, আমাক ভোট দিয়ক, আমি ভোট দিলোঁ, তেখেতলোকৰ চৰকাৰ বনালোঁ, কিন্তু তেখেতে এতিয়া লুটিবাগৰ মাৰিছে যে আমি মাইক্ৰ' ফাইনেন্সৰ পইচা দিব নোৱাৰোঁ, আৰু সেইটো কাৰণে আমি তাৰমানে প্ৰতিবাদ কৰিছোঁ তেখেতে যাতে এই কথাটো আমাৰ মহিলাখিনিক যেন সহায় কৰক, আশীৰ্বাদ কৰক, আৰু তেখেতকো আমি আশীৰ্বাদ কৰিম বুলি আমি এই কথা দিছোঁ। বহুত মহিলাই দিব নোৱাৰি, তেখেতলোকেতো বহুত কিছুমানেতো ভাগৰি পৰিছে, এতিয়াতো প্ৰতিজনলৈ প্ৰতিগৰাকীলৈকে এতিয়া হেৰি পঠিয়াইছে, নটিছ পঠিয়াইছে, কিছুমান মহিলাই ভাবিছে যে এতিয়া আমাক জেললৈ নিব কি হ'ব, কিন্তু সকলোৱে ভাগিয়ে পৰিছে বুলি দৰকাৰ। আমাৰ আগতে তিনি চাৰিগৰাকী আত্মহত্যা কৰিছে, ধেমাজি দেওহীয়াত কি বুলি কয় দুগৰাকী ট্ৰেইনৰ আগত পৰিম আত্মহত্যা কৰিছে। ন দাবীটো মানি ল'বই লাগিব, তেখেতে আমাকতো বন্ধ কৰিছিলে, আমি আমাৰতো মহিলাখিনিয়ে গোটেইখিনিয়ে দি আছিলে, তেখেতে ক'লে যে দিব নালাগে, আমি চৰকাৰে দায়িত্ব লৈছোঁ, গোটেইখিনি আমি ৰেহাই দিম, তেখেতে ভুৱা পৰিচয় দিছে, তেখেতে এতিয়া ভুৱা পৰিচয় দিছে, কিন্তু তেখেতে মানুহগৰাকীৰ নামত নিজৰ নামত বহুতকেইটা কোম্পানী কৰিছে, ল'ৰাৰ নামত মাইক মাইকলিকে পত্নীৰ নামতো এতিয়া আমি শুনিছোঁ যে 10 কোটি টকা ৰাজ সাহাৰ্য লৈছে, আৰু বহুতকেইটা 17টা নে কিমান কোম্পানী পুতেকৰ নামত কৰিছে, সেইবোৰ যাতে ৰাইজৰ প্ৰতিনিধি হৈ পিনে তেখেতে ইমানবোৰ হেৰি বেয়া হেৰিবোৰ কৰিব নালাগে, ভাল পথলৈ আহক, আমাকো ভাল পথে আগুৱাই নিবলৈ যত্ন কৰক। 4 বছৰ ধৰি মাইক্ৰ' ফাইনেন্সৰ পৰা যিসকল দুখীয়া মহিলা আছিল, ঋণ লৈ সৰ্বশান্ত হৈ তেখেতলোকে ঘূৰাব নোৱাৰাৰ পৰ্যায় যিসকলে পাইছিলে, তেখেতলোকক ঋণ মাফ কৰি দিবৰ বাবে আমি পৰ্যায়ক্ৰমে লখিমপুৰ, ধেমাজি দুখন জিলাত ৰাজপথত প্ৰতিবাদ কৰি আহিছিলোঁ। আৰু সেই প্ৰতিবাদৰ ফলশ্ৰুতিতে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, তেখেতে তেতিয়া শিক্ষামন্ত্ৰী হৈ আছিল আৰু তেতিয়া নিৰ্বাচনী সভাবিলাকত যেতিয়া ভোট বিচাৰি গৈছিল, তেতিয়া তেওঁ কিন্তু নাচি নাচি মহিলাসকলৰ লগত চেলফি মাৰি আই মাতৃসকলক আপোনালোকে ঋণ নুঘূৰাব, মই ঋণ আপোনালোকক ঘূৰাই দিম, আপোনালোকৰ এজেণ্টসকল যদি আপোনালোকৰ ঘৰলৈ যায় আপোনালোকে জেলত ভৰাই দিব, আপোনালোকে খুটাত বান্ধি থ'ব বুলি কৈছিল। কিন্তু আমি যিহেতু মানুহ, গতিকে জীৱশ্ৰেষ্ঠ মানুহ হিচাপে আমি কিন্তু এজেণ্টসকলক তেনেকুৱা ব্যৱহাৰ নকৰিলোঁ, আৰু তেখেতৰ মুখৰ পৰা ওলোৱাৰ কাৰণে আমাৰ এই দুখীয়া মহিলাসকলে ঋণ নুঘূৰোৱাকৈ থাকি গ'ল, আৰু ঋণ নুঘূৰোৱাকৈ থাকি যোৱাৰ লগে লগে মহিলাসকলৰ NPA লাগিল বা তেওঁলোকৰ চিভিলটো বেয়া হ'ল, আৰু চিভিল বেয়া হোৱাৰ লগে লগে প্ৰতিটো মুহূৰ্ততে মহিলাসকলে মানে ঠেকা খাব লগা হৈছে, বিপদত পৰিব লগা হৈছে, তেওঁলোকে কোনো কাৰণতে একো কামতে আগবাঢ়িব পৰা নাই। এটা কথা এইখিনিতে ক'ব লাগিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখন বিশাল সভা পাতি, যিকেইখন সভাত তেওঁ ঘোষণা কৰিছিল, যিখন মুখেৰে, সেই মুখেৰে কৈছিল যে আমি আপোনালোকে ঋণ নুঘূৰাব, আৰু যদি তেওঁ ঘূৰাবলৈ ইচ্ছা নাই আৰু যদি তেওঁ নিজে ধাৰত পোট খাই আছে, তেতিয়াহ'লে তেনেকুৱা বিশাল সভা পাতি আমাক ঘোষণা কৰক যে আপোনালোকে টকাখিনি ঘূৰাই দিব, মই নোৱাৰিছোঁ, মই আপোনালোকক এনেই কৈছিলোঁ, মই ফূৰ্তিত কৈছিলোঁ, তেওঁতো মুখেৰে কৈ দিয়ে সহজকৈ যে মই যিকোনো কথা এটা ক'লে মই ফূৰ্তিত কৈছোঁ, এইটো মন্তব্যটো টুলুঙা মন্তব্য, গতিকে তেনেকুৱা ধৰণৰ মন্তব্য আমাৰ শুনাৰো ইচ্ছা নাই। এতিয়া বহুতবাৰ তেওঁ আমাক তেনেকুৱা মিছা কথা কৈ কৈ মানে ঠগি আছে আমাৰ মহিলাখিনিক, আৰু এতিয়া শেহতীয়াকৈ শুনিবলৈ পাইছোঁ যে আমাৰ মানে অসমত একদম ধাৰত পোট খাই আছে অসম চৰকাৰ, গতিকে ধাৰত অসম চৰকাৰ পোট খাই আছে, কিন্তু তেওঁৰ ৰঙহী বঙহী বিজেপিৰ যিমান তেওঁৰ মানে ল'ৰাকে আদি কৰি তেওঁৰ মানে কি ক'ম আৰু তেওঁৰ অৰ্ধাংগিনী যিগৰাকী, তেওঁলোকে কিন্তু দুপদ দুপে উন্নতি কৰিছে, তেওঁলোকে অট্টালিকা বনাইছে, তেওঁলোকে মাটি ক্ৰয় কৰিছে, আমাৰ মহিলাসকল বা আমাৰ দুখীয়া মানুহসকলৰ যি মূৰত মাৰি তেওঁলোকে কিন্তু দুপদ দুপে উন্নতি কৰিছে, কিন্তু বেছিদিন খাব নাপায় তেখেতলোকে। বিত্তীয় প্ৰতিষ্ঠানক 38টা মাইক্ৰ' ফাইনেন্স কোম্পানী আমি লিখি আনিছোঁ, 38টা মাইক্ৰ' ফাইনেন্স কোম্পানী যিখন মৌ আঁচনি স্বাক্ষৰিত কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰিজাৰ্ভ বেংকৰ লগত, যে এইকেইটা মাইক্ৰ' ফাইনেন্স কোম্পানীক আমি টকা ঘূৰাই দিম অসম চৰকাৰে, গতিকে মহিলাসকলক হাৰাশাস্তি কৰিব নালাগে, কিন্তু আমাক কৈছে টকা নিদিব, ভূত লাগে, এইফালে এজেণ্টসকলক কৈছে ভিতৰুৱাকৈ যে আপোনালোকে টকা যেনে তেনে প্ৰকাৰে মহিলাখিনিৰ পৰা টকা আনক, গতিকে তেওঁলোকে মানে লোক আদালতৰ নামত মানুহখিনিক ভুৱাকৈ, আমি লোক আদালত লখিমপুৰ ধেমাজি যিমানবাৰ হৈছে গোটেইকেইবাৰ গৈছোঁ কিন্তু ভুৱা, গতিকে তেনেকুৱা লোক আদালতৰ পৰা নটিছ জাৰি কৰি এই মহিলাসকলক মানে টৰ্চাৰ কৰিছে, মানসিকভাৱে হাৰাশাস্তি কৰি আহিছে, আমাৰ লখিমপুৰত তেনেকুৱা হাৰাশাস্তিৰ ভোগ কৰি 2-3গৰাকী মহিলা আত্মহত্যা কৰিব লগা হৈছে, আমাৰ লগত প্ৰমাণ আছে, আমাৰ লগত তথ্য আছে, গতিকে আমি লখিমপুৰ ধেমাজিৰ পৰা আহি ইয়াত আমি এই প্ৰখৰ ৰ'দতো আমি প্ৰতিবাদ এইকাৰণে সাব্যস্ত কৰিব লগা হৈছে যাতে আমাৰ অহা নিৰ্বাচনৰ আগত যিকোনো প্ৰকাৰে আমাক যদি অসম চৰকাৰে ৰেহাই দিয়ে, তেতিয়াহ'লে অন্ততঃ আমি তেওঁলোকৰ ওপৰত আশ্বাস ৰাখিম যে এইখন বৰ্তমান চৰকাৰে আমাক একো নকৰিলেও অন্ততঃ এই মহিলাখিনিক মাইক্ৰ' ফাইনেন্সৰ পৰা ৰেহাই দিলে বা NOC প্ৰদান কৰিলে। অধীনত আমাৰ লখিমপুৰ ধেমাজিত প্ৰায় 22,000 মহিলা আছে, কিন্তু তাৰে ভিতৰত প্ৰায় সংখ্যক মহিলাই মানে এতিয়া মানসিকভাৱে কষ্ট পায়, তেওঁলোকে হাঁহ কুকুৰা বিক্ৰী কৰি হ'লেও বৰ্তমান দিবলৈ চেষ্টা কৰি আছে যদিও তেওঁলোকৰ সক্ষম হোৱাগৈ নাই দিবলৈ, গতিকে সেই মহিলাসকলৰ লিষ্ট আমি কৰি দিছোঁ, আজি আমাক ৰিচিভ কৰি দিলে, অলপ আগতে আমাৰ ৰিচিভ কৰিলে ACP নিখিল ৰাজখোৱা, তেখেতে আমাৰ পৰা স্মাৰক পত্ৰ ৰিচিভ কৰিলে আৰু লিষ্টসমূহ আমি তেখেতৰ হাতত দিছোঁ, আমি এইটো কথা অনুৰোধ কৰিছোঁ যে লিষ্টসমূহ যাতে ডাষ্টবিনত পেলাই নথয়, অন্ততঃ মানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হাতত পৰেগৈ, কাৰণ আমি
মুখ্যমন্ত্রী গেটুয়ে আহ্বান জানাম, কারণ তেখেতে তো মানুষজনে আসলে কি কথা কয় নিজে মুখেরে কয় দিয়ে কি কয় আমি পিছত আকো কয় দিয়ে যে মই ইনে কৈছিলো, গতিকে আমার মহিলাখিনির ক্ষেত্রে যাতে তেনেকা লড়া ধেমেলি নেখেলক এই সকল মহিলায় সুদূর তারপর আহি ইয়াত প্রতিবাদ করেছেই, গতিকে খুব সোনকালে মহিলাসকলক হয় এনওসি প্রদান করক, নহয় এটু কথা ঘোষণা করক যে মই টাকা ঘুরাব নোৱাৰো আপনাদের নিজে দিয়ক, আমার মহিলাখিনি আমি সেভাগেও রেডি আছো।